নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এই ভিডিঅ' তথা ছাকচেছ আসাম নামৰ চেনেলটোলৈ পোন প্ৰথমতে স্বাগতম জনাইছোঁ। আজি আমি এই ভিডিঅ'টোত জেনেৰেল নলেজৰ কেইটামান কুৱেশ্যনৰ বিষয়ে আলোচনা কৰিম আৰু এই কুৱেশ্যনসমূহ অসমীয়া লেংগুৱেজতে থাকিব। লগতে আপোনালোকে এই প্ৰশ্নসমূহ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতো পাই যাব PDF-ৰ সৈতে। যদি আপুনি এই চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব। মন কৰিব আপোনালোকে এই PDF-বোৰৰ বাবে এটকাও পে' কৰিব নালাগে, সম্পূৰ্ণ ফ্ৰী হয়। বহু ক্ষেত্ৰত দেখা যায় যে কিছুমান এডুকেশ্যন ইউটিউব চেনেলে আপোনালোকৰ পৰা PDF-ৰ ডাউনলোড কৰাৰ নামত পইচা খোজা দেখা যায়। গতিকে আমাৰ এই PDF-বোৰত আপোনালোকে এটকাও পে' কৰিব নালাগে। আৰু এই কুৱেশ্যনসমূহ আগতে হৈ যোৱা আসাম ষ্টেটৰ কিছুমান এক্সামৰ কুৱেশ্যন পেপাৰৰ পৰা কালেক্ট কৰা হৈছে আৰু আপোনালোকে চাব পাৰিব এই কুৱেশ্যনসমূহ অসমীয়া লেংগুৱেজতে আছে। এই কুৱেশ্যন কেইটাৰ PDF লিংক মই মোৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দি দিছোঁ, তাৰ পৰা আপোনালোকে ডাউনলোড কৰি কম্পিউটাৰৰ দোকানত গৈ বা কেফেত গৈ আপোনালোকে A4 চাইজত উলিয়াই ল'ব। বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় অসমৰ সকলোবোৰ এক্সামৰ বাবে, আগতে হৈ যোৱা এক্সামৰ পৰাই কালেকশ্যন কৰা হৈছে। তো ভিডিঅ'টো এইখিনি, যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব। আজিলৈ ইমানে, জয় আই অসম।